80-90% ছিংগাৰে গীত গাওঁতে এই ভুলটো কৰে কাৰণ তেওঁলোকে গীত গাওঁতে থ্ৰট ভইচ ইউজ কৰে আৰু সেই বস্তুটো আইডেন্টিফাই কেনেকৈ কৰিব আৰু তাৰ কাৰেক্ট টেকনিকটো কি কাৰেক্ট টেকনিকত কেনেকৈ আপোনালোকে গীত গাব সেই বিষয়ে আজি মই আপোনালোকৰ আগত ক'ম গতিকে এই ভিডিঅ'টো বহুত বেছি এটা ইম্পৰ্টেণ্ট ভিডিঅ' হয় আপোনালোকে যদি ছিংগিংটোক একদম চিৰিয়াছলি লৈছে তেতিয়াহ'লে থ্ৰট ভইচটো কেলৈ আমি এভইড কৰিব লাগে আৰু তাক আমি কেনেকৈ আইডেন্টিফাই কৰিম আৰু তাক থ্ৰট ভইচৰ পৰা আমি একচুৱেলি আমি কি কাৰেক্ট টেকনিক ইউজ কৰি পেলাই গীতবোৰ গাব লাগে সেই বিষয়ে আজি আপোনালোকৰ আগত মই ডিটেইলছত বুজাবলৈ চেষ্টা কৰিম থ্ৰট ভইচ ইউজ কৰি পেলাই গান গালে আমাৰ ভইচটোত কিমান বেছি এফেক্ট কৰে সেই বিষয়েও আজি আপোনালোকৰ আগত ক'ম গতিকে ভিডিঅ'টো একদম আৰম্ভণিৰ পৰা শেষলৈকে চাব তেতিয়া ভালকৈ বুজিব পাৰিব নমস্কাৰ মই কংকনা কাকতি আপোনালোকৰ ভকেল কোচ আৰু এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল kkmusicalসহ সহায়লৈ আপোনালোকে নিজৰ অভ্যাসসমূহ নিশ্চয় আগৰ ভিডিঅ'বোৰ চাই কৰি আছে আৰু টেকনিকবিলাক ফ'ল' কৰি নিজৰ লগত ইমপ্লিমেণ্ট কৰিছে নে নাই মোক জনাবলৈ নাপাহৰিব আৰু এইখিনিতে এটা কথা কৈ থওঁ যিসকলে চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো হিট কৰি থৈ দিব যাতে মই ভিডিঅ' দিলেই নটিফিকেশ্যনটো সোনকালে পায় প্ৰথমতে জানিব লাগিব থ্ৰট ছিংগিং অৰ্থাৎ গলাৰ পৰা যদি আমি গীত গোৱাটো ভুল হয় তেতিয়াহ'লে কাৰেক্ট টেকনিকটো কি জানেনে ছিংগিং ফ্ৰম নাভি বা ছিংগিং ফ্ৰম বেলি সাধাৰণ ভাষাত যদি মই আপোনালোকক ক'বলৈ যাওঁ নাভিৰ পৰা উশাহৰ সহায় লৈ পেলাই যিটো শব্দ প্ৰডিউচ হ'ব সেই বস্তুটো আপোনালোকে মুখেৰে থ্ৰ' কৰিলে সেইটো একজেক্টলি মানে একদম শুদ্ধ টেকনিক হয় গীত গোৱাৰ অৰ্থাৎ আপোনাৰ উশাহখিনিৰ সহায়ত উশাহৰ পাৱাৰত আপোনালোকে যিটো শব্দ পেটৰ পৰা লৈ নাভিৰ পৰা লৈ পেলাই যেনেকৈ থ্ৰ' কৰিব সেই বস্তুটোহে আচলতে একদম প্ৰপাৰ টেকনিক হয় থ্ৰট ভইচ ইউজ কৰি গালে কেনেকুৱা হয় আৰু নাভিৰ পৰা আমি যদি গীত গাওঁ তেতিয়াহ'লে কেনেকুৱা হয় সেইটো আপোনালোকে পাৰ্থক্যটো নিজে বিশ্লেষণ কৰি চাব আৰু নিজে ইমপ্লিমেণ্ট কৰিব প্ৰেক্টিছ কৰোঁতে আপোনালোকে সেই বস্তুৰ সেই ডিফাৰেঞ্চটো আপোনালোকে গম পাব পটককৈ আপোনালোকে ধৰিব নোৱাৰিব পাৰে কিন্তু মই এতিয়া গাওঁতে আপোনালোকে প্ৰপাৰ বস্তুটো চাবলৈ যত্ন কৰিব প্ৰথমত কথা হৈছে গলাৰ পৰা যেতিয়া গীত এটা গাব গলাৰ পৰা যেতিয়া শব্দ এটা প্ৰডিউচ হ'ব সেই ভইচ যিটো টোন খুব যে ধুনীয়া লাগে শুনিবলৈ মই সেইদিনাখন এটা শ্বৰ্টছত আপোনালোকক কৈছোঁ টোনটোৰ ওপৰত বহুত ডিপেণ্ড কৰে সেই ভইচ টোনটো শুনিবলৈ মানে সেই মিঠাটো নাথাকে সেই মধুৰতাটো নাথাকে অলপ কৰ্কশ ভাৱ এটা থাকে গতিকে গলাৰ পৰা যদি আপুনি গীতটো পৰিৱেশন কৰে তেতিয়া সেই কৰ্কশপনটো থাকিবই মানে এতিয়া যদি মই গলাৰ পৰা আকাৰ কৰি গাওঁ গম পাইছে মই এতিয়া গলাটো অকল ইউজ কৰিছোঁ মই তাৰ নাভিৰ পৰা মই হাৱাটো আহিবলৈ দিয়া নাই শুনিবলৈ বস্তুটো ক্লিয়াৰ নালাগে ভাল নালাগে শুনিবলৈ সেই মিঠাটো নাথাকে টোনটো শুনিবলৈ বেয়া লাগে এতিয়া যদি আমি সেই একেটা বস্তুৱে আমি যদি নাভিৰ পৰা উচ্চাৰণ কৰি পেলাই গাওঁ তেতিয়া কেনেকুৱা লাগিব বুজি পালে নিশ্চয় আমি নাভিৰ পৰা যেতিয়া উচ্চাৰণ কৰিছোঁ চাউণ্ডটো শুনিবলৈ টোনটো শুনিবলৈ বেছি ধুনীয়া হৈছে ছেকেণ্ড কথাটো হৈছে শিফটিং নোট অৰ্থাৎ এটা স্বৰৰ পৰা ইটো স্বৰলৈ আপোনালোকে যেতিয়া যাব অকল থ্ৰট ভইচ ইউজ কৰি পেলাই যেতিয়া আপোনালোকে শিফটিং নোট গাব বা এটা স্বৰৰ পৰা ইটো স্বৰলৈ যাব তেতিয়া শুনিবলৈ কেনেকুৱা লাগে আৰু আপোনালোকে নাভিৰ পৰা গাওঁতে কেনেকুৱা লাগে সেই ডিফাৰেঞ্চটো আপোনালোকে চাব আমি যদি এতিয়া আকাৰ কৰোঁ সাৰেগা ৰেগামা যদি আমি কৰোঁ সাৰেগা ৰেগামা আমি যদি থ্ৰট ভইচ ইউজ কৰি কৰোঁ অকল গলাৰেদি গাইছোঁ সেই বস্তুটো যদি আমি নাভিৰ পৰা গাওঁ তেতিয়া কেনেকুৱা হয় শুনিবলৈ এটা কথা আপোনালোকে মন কৰিছেনে যেতিয়া আপোনালোকে থ্ৰট ভইচ ইউজ কৰি পেলাই মানে স্বৰবোৰ শিফটিং কৰিব ইটো নোটৰ পৰা সিটো নোটলৈ যাব নোটবোৰ ক্লিয়াৰ নহয় শুনিবলৈ আপোনালোকৰ কাণত সেই বস্তুটো ক্লিয়াৰকৈ আপোনালোকে ধৰিব নোৱাৰিব কি স্বৰ লগাইছে সা গাইছে নে ৰে গাইছে নে গা গাইছে সাৰ পৰা কোলে গ'লকৈ ধৰিব নোৱাৰিব কিন্তু যদি আপোনালোকে সেই একেটা বস্তুৱে যদি আপোনালোকে নাভিৰ পৰা আপোনালোকে গাবলৈ চেষ্টা কৰে তেতিয়া বস্তুটো এটা এক্সট্ৰা ফ'ৰ্চ থাকিব যিটো আপোনালোকে গভীৰভাৱে উশাহ লৈ পেলাই যিটো শব্দ এৰিব সেইটোৱে সেই নোটটোক ক্লিয়াৰিটি আনিব মই গাই শুনাইছোঁ নাভিৰ পৰা গালে কেনেকুৱা লাগিব বুজি পাইছে নিশ্চয়
3 নম্বৰ কথাটো হৈছে আপোনালোকে যেতিয়া থ্ৰোট ভইচ ইউজ কৰি গাব গীতৰ বা টান লওঁতে বা যিকোনো ধৰণৰ গীতত যিবোৰ সৰু সৰু মুৰ্কি আছে সেইবিলাক থ্ৰোট ভইচ ইউজ কৰি যেতিয়া লগাব ক্লিয়াৰ নহ'ব বস্তুটো শুনিবলৈ আৰু সেই স্পীডটো আপোনালোকে মেইনটেইন কৰিব নোৱাৰিব মই উদাহৰণস্বৰূপে যদি কৈছোঁ নহ'ল মানে গতিকে সেই বস্তুটো আপোনালোকে কেতিয়া আহিব যেতিয়া আপোনালোকে নাভিৰ পৰা বুজি পাইছে নিশ্চয় নাভিৰ পৰা যেতিয়া আপোনালোকে উশাহৰ ছাপোৰ্ট লৈ উশাহৰ পাৱাৰটো লৈ পেলাই আপোনালোকে গীতবোৰ গাব বা অলংকাৰবোৰ ল'ব তেতিয়া বস্তুটো খুব বেছি ক্লিয়াৰ হ'ব আৰু একদম মানে ডিষ্টিংক্টকৈ আপোনালোকে বস্তুটো ইউজ কৰিব পাৰিব ঠিক আছে মই নাভিৰ পৰা গালে কি হয় থ্ৰোট ভইচৰ পৰা গালে কি হয় মই সেই বস্তুটো আপোনালোকক ক'লোঁ এটা কথা হৈছে নাভিৰ পৰা আপোনালোকে কেনেকৈ গীত গাব নাভিৰ পৰা গীত গোৱাৰ প্ৰথম কথাটো হৈছে আপোনালোকে ব্ৰেথিংটো ভালকৈ লওক একদম ডিপ ব্ৰেথ লওক মানে একদম গভীৰৰ পৰা উশাহটো লওক ভিতৰৰ পৰা উশাহটো লওক আৰু কি হয় বহুতৰ মোৰ ষ্টুডেণ্টৰো মই দেখিছোঁ মানে খুব বেছি খৰখেদা কৰে গাওঁতে গীত গাওঁতে বা অলংকাৰ লগাওঁতে খৰখেদা নকৰিব প্ৰথমতে আপোনালোকে একদম গভীৰভাৱে উশাহ ল'বলৈ প্ৰেক্টিচ কৰক কিয়নো ডিপ ব্ৰেথটো আপোনালোকে লাষ্টলে কুইকলি ল'ব পাৰিব লাগিব সেইটো কেতিয়া আহিব যেতিয়া আপোনালোকে অভ্যাস কৰিব আৰু উশাহটো আপোনালোকে এটা নোটৰ পৰা সিটো নোটলৈ যেতিয়া যাব কেনেকৈ যাব সেই প্ৰপাৰ টেকনিকটোৰ ওপৰত আপোনালোকে কাম কৰিবলৈ ষ্টাৰ্ট কৰক প্ৰথম ধৰক মই এইটো গাওঁতেও কিন্তু মই ডিপ ব্ৰেথ লৈছোঁ কিন্তু সেইটো কাৰণে কৈছোঁ মানে বস্তুটো আপোনালোকে প্ৰপাৰ স্বৰখিনি যেতিয়া ইটোৰ স্বৰৰ পৰা সিটো স্বৰলৈ যাব কেনেকৈ কোনখিনিতে উশাহটো ল'ব লাগিব কোনখিনিতে আপোনালোকে উশাহটো পটককৈ ল'ব লাগিব পটককৈ এৰিব লাগিব আৰু এই বিষয়টোৰ ওপৰত আপোনালোকে যিমান বেছি প্ৰেক্টিচ কৰিব যিমান অভ্যাস কৰিব সিমান বেছি আপোনালোকে নিজকে ইমপ্ৰুভ কৰিব পাৰিব গতিকে যদি ভিডিঅ'টো ইনফৰ্মেটিভ লাগিছে তেতিয়াহ'লে প্লিজ ভিডিঅ'টোত লাইক কৰি দিব আৰু আপোনালোকৰ প্ৰিয় বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টোত যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু অন্য এটা নতুন বিষয়ৰ সৈতে অহা শুক্ৰবাৰে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ